नियर गरा दुबरी मरहि जाबो जेतिया तुमार नरमर कोठाली जीवन रेहे सन्धिया सूर्य अस्त जाबो। हाय गाइस, मैं ध्रुवज्योति गगৈ आपलोगों आगत आको एटा नतुन भिडिओ लै आइसु डिजे लिरिक्स यूट्यूब चैनल जुगेदी आपलोगे चाय निश्चय ভাল পাব। और এই ভিডিওটো সেই সকল ব্যক্তিৰ কাৰণে যি সকলে কেতিয়াবা প্ৰেমত পৰিছে, প্ৰেমত আঘাত পাইছে, সেই সকল ব্যক্তিৰ বাবে আপুনি হয়তো প্ৰেম কৰিছে। যদি আপুনি প্ৰেম কৰিছে তেতিয়াহলে আপোনাৰ ষ্টৰি, লাভ ষ্টৰি আমালৈ লিখি পঠিয়াওক। আপোনাৰ লাভ ষ্টৰি আমি গীতৰ আকাৰে প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। তাত নতুন সুৰ দিম, লিৰিক্স লিখিম। লিৰিক্স লিখি আপোনালোকৰ কাহিনীটো, ষ্টৰিটো আমি গীতৰ আকাৰে প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। তেনেধৰণে আগৰ সপ্তাহত আমালৈ এগৰাকী প্ৰেমিকা লিখি পঠিয়াইছে। তেখেতে প্ৰেমত পৰিছিলে, প্ৰেমত বিফল হৈছে। তেখেতে কবিতাৰ আকাৰে নিজৰ কথাখিনি, ভাৱখিনি প্ৰকাশ কৰিছিল আৰু তেখেতে সেই কবিতাটো আমালৈ পঠাইছিলে। আৰু আমি সেই কবিতাটোকে আজি কাতি বিহুৰ শুভ দিনটোত আপোনালোকৰ সকলোকে কেনেধৰণে আমি সুৰ কৰিছোঁ, কেনেধৰণে সুৰ কৰি তেখেতক প্ৰস্তুত কৰি দিব বিচাৰিছোঁ গীতৰ আকাৰৰ। তো আপোনালোকে আহক, মোৰ লগত আছে আৰু এজন ব্যক্তি, বিশেষভাৱে সুৰ কৰাত বহুত ধুনীয়াকৈ সুৰ কৰিব পাৰে। তেখেতকো মই আমাৰ লগত আজি ৰাখিম। তেখেতে গীতটো ধুনীয়াকৈ, আটো ধুনীয়াকৈ সুৰ কৰি তুলিব। তো মিষ্টাৰ মানস প্ৰতিম দাস, আহক তেখেত আৰু মই দুজনে মিলি এই গীতটো আজি সুৰ কৰিবলৈ চেষ্টা কৰোঁ। আৰু সেইগৰাকী ব্যক্তিক ডেডিকেটেড কৰিছোঁ যি প্ৰেমৰ কথা এই কবিতাত লিখিছিলে। ফাৰ্ষ্ট অফ অল আমি দেখাম যে কবিতাটো তেখেতে তাই কেনেধৰণে আমালৈ লিখি পঠাইছিলে আৰু তাক আমি কেনেধৰণে কি কৰিলোঁ। এইটো আপোনালোকে স্ক্ৰীণত চাব পাৰে, ফোকাছত দেখা পাইছেনে আপোনালোকে? সুন্দৰভাৱে দেখা পাইছে নিশ্চয়। এইখিনি আছিলে লিৰিক্সটো তেখেতে তাই লিখি পঠাইছিলে। এগৰাকী ছোৱালী হয়, তাই লিখি পঠাইছিলে। আৰু এতিয়া আমি দেখাম আপোনাক তাই লিখি পঠোৱাৰ পাছত আমি তাক কাটি কুটি অকণমান সুন্দৰভাৱে কেনেধৰণে আটক ধুনীয়াকৈ বনালোঁ। কাটি চাওক, দেখা পাইছেনে স্ক্ৰীণত? দেখা পাইছে? আমি সেই তাই লিখি পঠিওৱা সেই কবিতাটোকে আমি গীতৰ আকাৰে অকণমান লিখি কাটি মেলি ললোঁ। এতিয়া আমি ইয়াক আহক সুৰ কৰাত ব্যস্ত হৈ যাওঁ। আপোনালোকে চাই থাকক ডিজে লিৰিক্স ইউটিউব চেনেল। কোনেবা লিখা চেষ্টা কৰি উলিয়াইছো বস্তুটা, অকল প্ৰথম লাইনটো। ওকে, ইয়া নিয়ৰ গৰা দুবৰি মৰহি যাব যেতিয়া তোমাৰ নৰমৰ কোঠালি জীৱন ৰেহে সন্ধিয়া সূৰ্য অস্ত যাব, সূৰ্য অস্ত যাব। নিয়ৰ গৰা দুবৰি মৰহি যাব যেতিয়া তোমাৰ ৰকিং। অ'কে, সো গাইজ আপোনালোকে শুনিলে এগৰাকী মহিলা নহয়, যুৱতী। আচলতে যুৱতীয়ে নিজৰ প্ৰেমৰ কথা, প্ৰেমৰ অনুভূতিবিলাক আমালৈ লিখি পঠাইছিলে কবিতাৰ ৰূপত। আৰু সেই কবিতাটোকে, তাৰ ষ্টৰিটোকে আমি গানৰ ৰূপ দিবলৈ চেষ্টা কৰিলোঁ। তাত কণ্ঠ দিবলৈ, সুৰ দিবলৈ চেষ্টা কৰিলোঁ। আৰু যদি আপোনালোকে সুৰটো ভাল পাইছে বা গীতটো আপোনালোকে শুনি বৰ ভাল পাইছে তেতিয়াহ'লে শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কেতিয়াও নাপাহৰিব। লগতে থকা বেল আইকনটো দবাই দিব। আৰু তাৰ লগতে যদি কোনোবা সদাশয় ব্যক্তিয়ে গীতটো বাণীবদ্ধ কৰিব বিচাৰে বা গীতটো ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ তলত স্ক্ৰীণত নাম্বাৰ থাকিব। সেই স্ক্ৰীণৰ নাম্বাৰত আপোনালোকে কল কৰিব পাৰে। আৰু গীতিকাৰ যিজনে গীতটো লিখিছে তেখেতৰ লগত কথা পাতি চুক্তিবদ্ধ হৈ গীতটো তেখেতলোকে ল'ব পাৰে। গতিকে গীতটো আপোনালোকক সম্পূৰ্ণভাৱে দিয়া নাই, ইয়াৰ সম্পূৰ্ণ সুৰটো আপোনালোকক দি দিয়া হ'ব যদি চুক্তিবদ্ধ হয়। গতিকে আমি সম্পূৰ্ণ সুৰটো দিয়া নাই, দুটা লাইন সুৰটো জাষ্ট কৰি দিছোঁ। অ'কে, ধন্যবাদ, শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকৰ কাৰোবাৰ কিবা কবিতা লিখা আছে যিটোক আপোনালোকে সুৰেৰে सजा तुलिब विचारे बा गीतर आगत प्रकाश करिब विचारे तेतियाहले आमाले लिखि पठियाओक बा कमेन्टत आपनले कमेन्ट करि जनाओ। कमेन्ट करि जनाओ पिছত आमी नाम्बार दिम, नाम्बार आपनले लिखि पठियाबो। हे कविताटुके आमी गीतर आकारे सुर करि सुरे सजाय तुलि आपनलोকক पठियाइ दिम।